Hello, welcome to back my YouTube channel ya, Dada. Sagutum beli kalau sini bawa apnar Anwi Dada showroom ase. Ya, amar Tio kan asih opening koyse. Dada nimonton di sini okoman dekha ra dibui Dada. Dhanyawad apnar. Dada ya sokolu dhoronor sportor samogri pua jabo. Badminton pra thori apnar cricket bat, volleyball, apnar khelor sokolu samogri iyat upolobdho ase. Kita juta hok,
t-shirt hok anibo kane amguile khedi khedi ja etia kintu amguile khedi jabo loge kono dorkar nai etia amar diogote sagotom upolobdho ase khub sohoje khoror kakote ase sohoje ahi sagotomot ahi purana bank or sorte ase ji hokole video tu sai ase ahibo sagotomale ahi এজু খুব কমকেও এজু সেগা জুতা ইউজ কৰি চাব সেগা জুতা জৰ পাৱাৰ কেনে কয় একচুয়ালি চন্দন দা আপুনি সাগতমত সেগা জুতা যে ইউজ কৰিছে সাগতম পা নিবিলে সেগা জুতা মানে রিজাল্ট কেনে কয় রিজাল্ট পাইছে সাগতম এটাই মানে কি রিজাল্ট মই প্ৰথম মোন লাইফ জুতা পিনি সাগতম পাই হ্যাঁ মই 20 বছৰ বয়সতে মই জুতা পিনি এটো মই ডাঙৰ আৰু গুৰুদাই মোক সেই জুতাটো উপহাৰ হিচাপে দিছিলে প্ৰথম জুতা মোক দিছোঁ আৰু তুমি মোক পইচা দিব লাগে আছিলে মই মোৰ মৰমতে মোক প্ৰথম জুতা কিনিছোঁ মানে কিবা এটা দিছোঁ হ্যাঁ সেইকাৰণে মই মানে গুৰুদাৰ লগত এনেকুৱা এটা মোৰ ভাতৃত্ববোধ আছে মানে ক'ব মানে ভাষা নাই মানে আৰু যেনেকৈ গুৰুদাই সহায় কৰিছে আমি তেনেকৈ নথৈ আনিত হৈছোঁ আৰু মোৰ যে আমি য'ত ত'ত খেল খেলিবলৈ গ'লে আমি যিবিলাক বস্তু আনিবলৈ যাওঁ মানে উপহাৰ হিচাপে দিবলৈ ষ্টুডেণ্টসকলে তাৰ লগতে আমাৰ গুৰুদাই আকৌ ঠিকে আমাৰ দুটা তিনিটা বস্তু দিয়ে এইটো মোৰ হৈ দিবা হ্যাঁ আৰু জাৰ্চি দি পঠিয়াই সঁচাকৈ বহুত ভাল লাগিছে আৰু গুৰুদাই আগবাঢ়ি যাওক আৰু আমাৰ সকলোৱে কিন্তু মই আজি মোৰ জীৱনত যিমানযোৰ মই স্পৰ্টৰ জোতা ইউজ কৰিছোঁ হওক টি শ্বাৰ্ট ইউজ কৰিছোঁ মই স্বাগতম পৰাই নিপিনে কৰিছোঁ কিন্তু স্বাগতমত কোৱালিটি কোনো কম্প্ৰমাইজ নাই কোৱালিটি পূৰা প্ৰপাৰ ভাল কোৱালিটি এযোৰ জোতা দিছে আৰু কোৱালিটিক বহুত মেইনটেইন কৰে স্পৰ্টৰ যিকোনো আপোনালোকে যিসকলে ইউজ কৰা নাই ইয়াৰ পৰা আনি ইউজ কৰিব ইয়াৰ কোৱালিটি তেতিয়াহে বুজি পাব সেইটোতো আৰু এতিয়া আমাৰ শিৱসাগৰ যোৰহাট ডিষ্ট্ৰিক্টৰ এতিয়া যোৰহাটৰ টাউনত নিকিনিয়ে স্বাগতমলৈ যায় কি কাৰণে যায় তাৰ বিষয়ে বিশেষকৈ যিটো মানে গুৰুদাৰ যেনেকৈ কয় কোৱালিটি আৰু তাত কোনো মানে হেৰি নাই সেইটো কাৰণে মানে এটা মানে মানে চবৰে এটা কনফিডেঞ্চ আছে যে গুৰুদাৰে ভাল বস্তু দিব যিমানে নহয় 100 হওক বা 500 হওক 1000 হওক যিটো সেই যিটো মানে এখনকীয়া বস্তু 500 টকাত গুৰুদাৰে নলয় তেনেকুৱা সেইটো কাৰণে গুৰুদাৰে আমি মানে কনফিডেঞ্চ ভাল পাওঁ মানে আৰু সেইকাৰণে চবেই সকলোৱে ভাল পায় যিটো কয় সেইটো ঠিক আছে ধন্যবাদ চন্দন দা ইয়াৰ চন্দন দাক লগ পালোঁ চন্দন দা আমাৰ বহুদিনৰ পৰাই খেলৰ জগতৰ লগত জড়িত হৈ আছে এইখন আছে আপোনাৰ কাঠমিল ডাবল ব্লেড হয় স্কুপিং কৰা আছে যথেষ্ট কম ৱেইটত আমি অৰ্ডাৰ কৰি বনাইছোঁ এইখন পুষ্টেনী বুস্তৰ কাৰণে সম্পূৰ্ণ বিধৰ বিধ বেলেগ আৰু এখন আছে এইখন আপোনাৰ বাকীখনত খুব বিখ্যাত ব্লেড ব্লেক মাম্বা বুলি কয় এইখনৰ মূল্য 100 টকা আৰু এইখন আছে KW এইখনৰ মূল্য 450 টকা বস্তৰ বুলি কওঁ MRP 1017 টকা আছে ইয়াত 20% ডিছকাউণ্টত আমাৰ ওচৰত পাব নেভিয়াৰ যিকোনো পূৰ্ব MRP 20% ডিছকাউণ্ট পাব নেভিয়াৰ কোৱালিটিত আমাৰ ওচৰত পাব উপলব্ধ ভলিবলো তেনেদৰে নেভিয়াৰ মেক্সিমাম আছে নেভিয়াৰ ভলিবলতো আমি 15% ডিছকাউণ্ট দিম MRP আৰু এইফালে আছে বেডমিণ্টন ৰেকেট আমি মেইনলি লিডিঙৰ ডিলাৰশ্বিপ কৈছোঁ লিডিঙৰ আমি আহি পোৱাহি নাই আৰু 2-3 দিনৰ ভিতৰত উপলব্ধ হ'ব লিডিঙত আমি আপোনালোকক সম্পূৰ্ণ 40-50% MRP ডিছকাউণ্ট দিব পৰাকৈ আপোনালোকক আগবঢ়াম এইবিলাক ইয়ামেক্সৰ ৰেকেট আছে এইখন ইয়ামেক্সৰ এছড্ৰক্স DG এইখনৰ দাম আছে 5200 টকা ইয়াত আপুনি 30% MRP ডিছকাউণ্ট পাব ইয়ামেক্সৰ যিমান ৰেকেট আছে সবতে 30% পাব এইটো হৈছে আমাৰ বেডমিণ্টন ৰেকেটৰ ষ্টিঙিং মেচিন এইটো আমাৰ এইটো অঞ্চলত সম্পূৰ্ণ নতুন এইটো মেচিনত 100% একুৰেচি থাকিব আশা কৰোঁ আপুনি আমাৰ ওচৰলৈ ষ্টিঙিঙৰ লগত আহিব ধন্যবাদ এইযোৰ নেভিয়াৰ ফুটবল শ্বুজ ইয়াৰ MRP আছে 900 টকা ইয়াক আমি 650-680 টকাৰ ভিতৰত আপোনালোক দিব পাৰিম এইযোৰ আছে নেভিয়াৰ আস্থাং বুট এইযোৰ খুব চলি থকা বুট এযোৰ ভাল কোৱালিটি জোতা ইয়াৰ MRP 2000 মান আছে ইয়াক আমি 30% ৰেহাই মূল্যত আপোনালোকক দিব পাৰিম ইয়াৰ উপৰিও আছে চেগাৰ ক্লাছিক বুট এইযোৰ MRP আছে আপোনাৰ 800 টকা ইয়াক আমি আপোনালোকক দিম 580 টকা চেগাৰ আছে স্পেক্ট্ৰা বুট এইযোৰ MRP আছে 700 টকা ইয়াক আমি আপোনালোকক দিম 550 টকা আপোনালোকক সকলোকে ব্যক্তিগতভাৱে নিমন্ত্ৰণ জনাবলৈ দুঃখিত
আপোনালোক সকলোকে এই ব্লগটোৰ জৰিয়তে মই স্বাগতম জনাইছোঁ নিমন্ত্ৰণ জনাইছোঁ আহিব আশা কৰোঁ আমাৰ সেৱাখিনি আপোনালোকে গ্ৰহণ কৰিব আপোনালোকে সকলোৱে যাতে স্বাগতম শ্ব'ৰুমলৈ আহে মোৰ ফালৰ পৰাও আপোনালোকক নিমন্ত্ৰণ জনালোঁ।